নমস্কাৰ, মই জোনা কংকন স্বাগতম জনাইছো ই নিউজ এনিলৈ আৰু এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ বাতৰি। ইতিমধ্যে ইভিএমত বন্দী হৈছে 264 গৰাকী প্ৰাৰ্থীৰ ভাগ্য। প্ৰথম পৰ্যায়ৰ নিৰ্বাচন যি ভোটগ্ৰহণ প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াৰ অন্ত পৰিছে। আমি জনাই আছো কোন স্থানত কোন কোন সমষ্টিত কিমান শতাংশ ভোটদান হ'ল, ৰাজ্যত সমাপ্ত হ'ল প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ। 77% হাৰেৰে সম্পন্ন হৈছে প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ প্ৰক্ৰিয়া। আৰু ঠায়ে ঠায়ে দেখা পোৱা গ'ল নিৰ্বাচন কেন্দ্ৰিক হিংসাৰ ছবি। 264 গৰাকী প্ৰাৰ্থীৰ জয় পৰাজয় এতিয়া বন্দী হৈ আছে ইভিএমত। 11,537টা কেন্দ্ৰত সমাপন হৈছে এই প্ৰক্ৰিয়া। আৰু কালি 6 বজাৰ লগে লগে, সন্ধিয়া 6 বজাৰ লগে লগে অন্ত পৰিছিল এই ভোটগ্ৰহণ প্ৰক্ৰিয়া। আৰু কোন স্থানত কিমান শতাংশ ভোট দিয়া হ'ল আমি এই মুহূৰ্তত আপোনালোকক জনাই আছো ই নিউজ এনিৰ দৰ্শকসকলক। এই মুহূৰ্তত জনাই আছো ই নিউজ এনিৰ দৰ্শকসকলক যি 47টা সমষ্টি আছিলে, সেই 47টা সমষ্টিত ইতিমধ্যে কোভিড প্ৰটকল, বিভিন্ন গাইডলাইন মানি ৰাজ্যৰ মুঠ 11,537টা কেন্দ্ৰত ভোটগ্ৰহণ পৰ্বৰ অন্ত পৰিল। আৰু 47টা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰা 264জন প্ৰাৰ্থীৰ ভাগ্য ইতিমধ্যে সেই ইভিএমত বন্দী হৈছে। আৰু এই প্ৰাৰ্থীসকলৰ ভিতৰত কেইবাজনো হেভিৱেট ৰাজনীতিক আছে। তাৰ ভিতৰত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, বিধানসভাৰ অধ্যক্ষ হিতেন্দ্ৰ নাথ গোস্বামী, 6 মন্ত্ৰী ক্ৰমে ৰঞ্জিৎ দত্ত, অতুল বৰা, কেশৱ মহন্ত, নৱকুমাৰ দলে, যোগেন মোহন, সঞ্জয় কিষাণৰ উপৰিও প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা, অজাপৰ সভাপতি লুৰিণজ্যোতি গগৈ আৰু ৰাইজৰ দলৰ কাৰৰুদ্ধ সভাপতি অখিল গগৈ অন্যতম। আৰু প্ৰথম পৰ্যায়ৰ ভাগ্য নিৰ্ণয় হ'বলগীয়া মন্ত্ৰী অতুল বৰা আৰু কেশৱ মহন্ত হৈছে মিত্ৰজোঁটৰ অন্যতম অংশীদাৰ, অগপৰ সভাপতি আৰু কাৰ্যকৰী সভাপতি। আৰু মিত্ৰজোঁটৰ আন কেইবাজনো প্ৰাৰ্থী, বিধায়ক অশোক সিংহাল, গণেশ কুমাৰ লিম্বু, পদ্ম হাজৰিকা, প্ৰমোদ বৰঠাকুৰ, উৎপল বৰা, আঙুৰলতা ডেকা, মৃণাল শইকীয়া, ভৱেন্দ্ৰনাথ ভৰালী, ৰেণুপমা ৰাজখোৱা, প্ৰশান্ত ফুকনকে প্ৰমুখ্য কৰি বহুকেইজনৰ ফলাফল আজি বন্দী হৈ আছে ইভিএমত। আৰু প্ৰথম পৰ্যায়ৰ নিৰ্বাচনী ৰণত অৱতীৰ্ণ হোৱা মহাজোঁটৰ উল্লেখযোগ্য প্ৰাৰ্থী দেৱব্ৰত শইকীয়া, ৰকিবুল হুছেইন, ৰূপজ্যোতি কুৰ্মী, ৰোজলিনা তিৰ্কি, ভৰত নৰহ, ভূপেন কুমাৰ বৰা, ৰামপ্ৰসাদ শৰ্মা, প্ৰাণেশ্বৰ বসুমতাৰী, নুৰুল হুদা, বিস্মিতা গগৈ, আমিনুল ইছলামকে ধৰি বহুকেইজন হেভিৱেট কেণ্ডিডেটৰ বৰ্তমান সময়ত ইভিএমত বন্দী হৈ আছে তেওঁলোকৰ ভাগ্য, ৰাজনৈতিক ভৱিষ্যত। বিয়লি 5 বজালৈকে ৰূপহীয়া সমষ্টিত সৰ্বাধিক 83% ভোটাৰে ভোটাধিকাৰ সাব্যস্ত কৰিছে। এই ক্ষেত্ৰত 81 শতাংশৰে ধিং দ্বিতীয় স্থানত থকাৰ বিপৰীতে 78.65% ভোটদানৰ হাৰে থাওৰা সমষ্টি আছে তৃতীয় স্থানত। এয়া আমি 5 বজালৈকে, সন্ধিয়া 5 বজালৈকে যি তথ্য আছিল সেই তথ্য আমি আপোনালোকক জনাই আছোঁ।
তো কোন স্থানত কিমান শতাংশ ভোটদান হয়েছে বটদ্রোয়া সমষ্টি 80 শতাংশ জিং সমষ্টি 84 শতাংশ রূপহীয়া সমষ্টি 84 শতাংশ বিশ্বনাথ সমষ্টি 83 শতাংশ নাওবৈশা সমষ্টি 75 শতাংশ বিহালী সমষ্টি 81 শতাংশ কলিয়াবৰ সমষ্টি 81 শতাংশ আমগুৰি সমষ্টি 83 শতাংশ বৰছৰা সমষ্টি 69 শতাংশ বিহপুৰীয়া সমষ্টি 71 শতাংশ বুকাখাট সমষ্টি 80 শতাংশ আমি জনাই আছো 11537টা কেন্দ্ৰত ইতিমধ্যে সম্পন্ন হৈছে প্ৰথম পৰ্যায়ৰ ভোট গ্ৰহণ প্ৰক্ৰিয়া এই মুহূৰ্তত জনাই আছো ই নিউজ এনী দৰ্শকসকলক কোন স্থানত কিমান শতাংশ ভোটদান হৈছে এই তথ্য আমি আপোনালোকক এই মুহূৰ্তত জনাই আছো চাবুৱা সমষ্টিত 76 শতাংশ ডেৰগাঁও সমষ্টিত 76 শতাংশ ঢকুৱাখানাৰ 82 শতাংশ ভোটদান কাৰ্যসূচী হৈছে ঢেকীয়াজুলি সমষ্টি 71 শতাংশ ধেমাজিত 73 শতাংশ ডিব্ৰুগড় 75 শতাংশ ডিগবৈ 74 শতাংশ ডুমডুমা 74 শতাংশ দুলীয়াজানত 77 শতাংশ গহপুৰ সমষ্টি 72 শতাংশ গোলাঘাট সমষ্টি 79 শতাংশ জোনাই সমষ্টি 75 শতাংশ যোৰহাট 76 শতাংশ খুমটাই 79 শতাংশ লাহোৱাল 77 শতাংশ লখিমপুৰ 72 শতাংশ মাহমৰা 80 শতাংশ মাজুলী 79 শতাংশ মাৰ্ঘেৰিটা 78 শতাংশ মৰিয়নি 76 শতাংশ মৰাণ 75 শতাংশ নাহৰকটীয়া 78 শতাংশ নাজিৰা 81 শতাংশ ৰঙাপাৰা 72 শতাংশ শদিয়া 77 শতাংশ চামগুৰি 81 শতাংশ সৰুপথাৰ 76 শতাংশ শিৱসাগৰ 82 শতাংশ সোণাৰী 78 শতাংশ চতিয়া 65 শতাংশ তিয়ক 76 শতাংশ থাওৰা 83 শতাংশ তেজপুৰ হৈছে 79 শতাংশ টিংখং 76 শতাংশ তিনিচুকীয়া 73 শতাংশ তিতাবৰ 75 শতাংশ আৰু বিভিন্ন স্থানত দেখা পোৱা গৈছে নিৰ্বাচনী হিংসাৰ ছবিও দেখিবলৈ পোৱা গ'ল বিভিন্ন স্থানত প্ৰলোভনৰ ৰাজনীতি দেখিবলৈ পোৱা গ'ল অভিযোগ কৰিছে স্থানীয় ৰাইজে প্ৰলোভনৰ ৰাজনীতিৰ কথা কিন্তু বৰ্তমান সময়ত এই মুহূৰ্তত যি প্ৰথম পৰ্যায়ৰ নিৰ্বাচন এই প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত যি ভোটদানৰ শতকৰা হাৰ এই শতকৰা হাৰ এক আশাপ্ৰদ খবৰ বুলি ক'ব লাগিব কিয়নো 11537টা কেন্দ্ৰত সমাপন হোৱা এই প্ৰক্ৰিয়াত প্ৰথম পৰ্যায়ত প্ৰায় ন বজালৈকে ভোটদানৰ হাৰ অতি কম আছিলে কিন্তু তাৰ পিছতে এই ভোটদানৰ হাৰ 77 শতাংশলৈ বৃদ্ধি পালে আমি জনাই আছো ই নিউজ এনী দৰ্শকসকলক এই মুহূৰ্তত এই গুৰুত্বপূৰ্ণ খবৰ